भारत माता की, भारत माता की, वंदे मातरम, वंदे मातरम। আজি মই উপস্থিত আছো। মই যোনটো স্কুলত পঢ়িছোঁ, মানে ডাঙৰ হৈছোঁ পঢ়ি লিখি, নীলবাৰী প্ৰাথমিক বিদ্যালয় মোৰ নিজৰ গাঁৱতে, আৰু আজি ইয়াত আজি ঘৰে ঘৰে পতাকা উত্তোলনৰ যি কাৰ্যসূচী আছে, সেয়ে আমি ৰেলী কৰি ওলাইছোঁ নীলবাৰী প্ৰাথমিক বিদ্যালয়ৰ পৰা। তো বলক আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাব। আপোনালোকক মই বেনাৰটো দেখাব বিচাৰিছোঁ। আমাৰ 13-15 আগষ্ট ঘৰে ঘৰে জাতীয় পতাকা, তিনি বৰণীয় জাতীয় পতাকা নীল আকাশত নাচে, নীলবাৰী প্ৰাথমিক বিদ্যালয় নীলবাৰী বিশ্বনাথ অসম। চাওক ষ্টুডেণ্ট, সকলো ষ্টুডেণ্টে ইয়াত ৰেডি হৈ আছে পতাকা হাতত লৈ, আৰু আমি এতিয়া ভিজিট কৰিম গাঁৱত, ৰেলী কৰিম। সকলোৰে হাতে হাতে পতাকা আছে। আজি আমাৰ নীলবাৰী প্ৰাথমিক বিদ্যালয়ৰ পৰা আজি শোভাযাত্ৰা কৰিব ওলাইছে। আমাৰ মাজত আছে আমাৰ নীলবাৰী প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক, আৰু তেখেতৰ পৰা মই আজি বিষয়লৈ জানিব বিচাৰিছোঁ। হয়, ভাৰতৰ 75তম স্বাধীনতা দিৱসৰ লগত সংগতি ৰাখি গোটেই ভাৰতবৰ্ষজুৰি যি ভাৰতবৰ্ষৰ এক অমৃত মহোৎসৱ উদযাপন কৰা হৈছে, সেই উদযাপনৰ লগত সংগতি ৰাখি আমি আজি নীলবাৰী প্ৰাথমিক বিদ্যালয়ৰ তৰফৰ পৰা এই কণ কণ ছাত্ৰ ছাত্ৰীসকলক লৈ ঘৰে ঘৰে যি পতাকা, ঘৰ ঘৰ পতাকা এই কাৰ্যসূচী বা পালন কৰাৰ উদ্দেশ্যে এটি শোভাযাত্ৰা আৰম্ভ কৰিছোঁ। আৰু এই শোভাযাত্ৰাত অংশগ্ৰহণ কৰিছে আমাৰ বিদ্যালয় পৰিচালনা সমিতিৰ সভাপতি, মোৰ বিদ্যালয়ৰ সহকৰ্মী, আৰু এই অঞ্চলৰ স্থানীয় যুৱক, লগতে বিদ্যালয়ৰ কণ কণ ছাত্ৰ ছাত্ৰীসকল। ধন্যবাদ। আৰু লগতে আমাৰ মাজত উপস্থিত আছে আমাৰ বৰবিল নীলবাৰী প্ৰাথমিক আশাৰ প্ৰাথমিক গোটৰ সভাপতি মহোদয়, আৰু মই তেখেতৰ পৰা মই এক দুই এষাৰ জানিব বিচাৰিছোঁ। হয়, আজি আমি নীলবাৰী প্ৰাথমিক বিদ্যালয়ৰ বিদ্যালয় হৈ আমি 75তম প্ৰথম স্বাধীনতা দিৱসৰ উপলক্ষে আজি আমি যিখন আমি শোভাযাত্ৰা কৰিব ওলাইছোঁ। ইতিমধ্যে আমি বিদ্যালয়ৰ পৰা ওলালো। ভারত মাতা কি, ভারত মাতা কি, ভারত মাতা কি, বন্দে মাতরম, বন্দে মাতরম। মজা ভ
ভাৰত মাতা কি, ভাৰত মাতা কি, ভাৰত মাতা কি, বন্দে মাতরম, বন্দে মাতরম, বন্দে মাতরম, বন্দে মাতরম, ইমানতে ভিডিও মই সমাপ্ত কৰিলোঁ। ভাল লাগিলে যদি আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। ধন্যবাদ।